দেৱকান্ত বৰুৱাৰ এটা কবিতা সাগৰ দেখিছা, কবিতাটো পাঠ কৰিবলৈ লৈছোঁ, যদি ভুল হয় ক্ষমা কৰি দিব। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি, নীলিম হলিল ৰাখি, বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি, মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি, উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতিসীমা চুমি, মোৰ সাগৰত তুমি শুনা নাই বুকুৰ উতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত, দেখিছাতো ৰামধেনু বাৰিষাৰ পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া কাষত, দেখিছানে ৰঙৰ উৎসৱ, মাছ নিশাষাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মা, ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কানে মানুহৰ বুকুৰ সম্বাদ, তুমি কিটো জানা হেৰা মোৰ হিয়াহীনা প্ৰিয়া, তুমি জানা মাথো তুমি তুমি মই তুমিতো নাজানা হাই, কিয় বাৰু কিয় আমি গাঁথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱমালা, প্ৰতিমাৰ চৰণ পখালো কিয় তুমি নুবুজিবা সখী, কিনো বেদনা হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত, সন্ধিয়া আহিছেনে আমি থৌ খেৰা নেলাগে জনাব চাকি, দুটি নয়নৰ সহস্ৰ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতত।